হাই গাইজ, সকলোৰ ভালেই চাগে আপোনালোকৰ। বৰ্তমান মোৰ ইমান ভাল নহয়, গাও বেয়া, মনো ভাল নহয়। বহুত দিন হ'ল আপোনালোকৰ লগতো কথা পাতিব পোৱা নাই। তেনেকৈ আপোনালোকৰ ভিডিঅ'বোৰ লাইক কমেণ্ট দিব পৰা নাই মই। গা ইমান ভাল নহয়, মনটো ভাল নহয়। এয়া আজি এসপ্তাহমানৰ আগৰে ভিডিঅ' আছিল। ভাবিলোঁ আজি ভিডিঅ'টো দিওঁ বুলি আৰু আপোনালোকৰ লগতো কথা পাতোঁ বুলি ভাবিলোঁ। এইফালে মাংস বনাইছিলোঁ মই, ব্ৰইলাৰ মাংস, আৰু এইফালে বনাইছিলোঁ লিভাৰ অলপ বনাইছিলোঁ। আজি ভাবিলোঁ আপলোড দিওঁ বুলি। আপোনালোকৰ সকলোৰে ভালেই চাগে আৰু ভালেই থাকক। একদম কথা পাতিব কথা ক'ব ভালকৈ পৰা নাই, বহুত মাতটো ভাঙি আছে আৰু কাহও হৈ আছে মোৰ। সকলো ভালে থাকক। শুভৰাত্ৰি।